ଓଡ଼ିଶାରେ ଯେଉଁ ସରକାର ଚବିଶ ବର୍ଷ ଧରି ପ୍ରତିଷ୍ଠା କରିଛି ନବୀନ ପଟ୍ଟନାୟକ ସରକାର ଏବଂ ଚଳିତ ବିଧାନସଭା ହେଉଛି ଆମର ଷୋଡ଼ଶ ବିଧାନସଭାର ଇଏ ହେଉଛି ପଞ୍ଚଦଶ ଅଧିବେଶନ ବା ଶେଷ ଅଧିବେଶନ ପାଞ୍ଚ ବର୍ଷର ହିସାବ ନିକାଶ ମଧ୍ୟ ଏଠି ରାଜ୍ୟ ସରକାରକୁ ମାଗିବାକୁ ପଡ଼ିବ ଦୁର୍ନୀତି ଭ୍ରଷ୍ଟାଚାରରେ ବୁଡ଼ି ରହିଥିବା ନବୀନ ପଟ୍ଟନାୟକ ସରକାରର ସମସ୍ତ ଚିତ୍ର ଏଇଠି ଦେଖାଇବା ପାଇଁ ପଡ଼ିବ আপনার জাগি কিভাবে ভাবে মদ কারবারে এটি আপনার যে রেড হয়েছিল ভিজিল্যান্স আইটি দ্বারা যে পাঁচশো কোটি পাখা পাখি টঙ্কা এটি বাহারি লা এবং অনেক চিত্র পাইছি পাইছু যেমি আপনার দেখবে যে আমার আদিবাসী মানুষ যেভাবে ভাবে এটি ব্লাকমেং করুলে রাজ্য সরকার আদিবাসী জমিকে অন আদিবাসী বিক্রি করা টিএসি এবং সৰ্বোপৰি কেবিনেট্ৰে মঞ্জুৰি পাছ কৰ এই যি ছলনা পূৰ্ণ ভাৱেৰে যেতিয়া ছলনা কৰোঁ যেতিয়া ধৰা পাৰিলে বিধানসভা কোনো অচল কৰি দিয়া গ'ল পৰৱৰ্তী পৰ্যায়ৰ দুই দুইটা কেবিনেট কৰিত্যহাৰ কৰিব বাধ্য হলে অৰ্থাৎ ৰাজ্য চৰকাৰ বিজু জনতা দলৰ যি তৰনিফেষ্ট' এতিয়া যি হিডেন এজেণ্ডা ৰূপে ଆଦିବାସୀଙ୍କୁ ଶୋଷଣ କରିବା ପାଇଁ ଗରିବଙ୍କୁ ଶୋଷଣ କରିବା ପାଇଁ ସର୍ବୋପରି ଚାଷୀଙ୍କୁ ଏଠି କିଭଳି ଭାବରେ ମାରଣନୀତି କରାଯିବ ତାହା ସ୍ପଷ୍ଟ ଭାବରେ ଦେଖିବା ପାଇଁ ପଡ଼ିଲା ଚଳିତ ବର୍ଷ କେବଳ ନୁହଁ ପ୍ରାୟ ପାଞ୍ଚ ବର୍ଷ ଭିତରେ ଆଉ ଏବର୍ଷ ଯେଉଁ ଘଟଣା ଘଟିଲା ମହାପ୍ରଭୁ ଜଗନ୍ନାଥଙ୍କର ଯେଉଁ ଶ୍ରୀମନ୍ଦିର ପରିକଳନା ପରିକଳ୍ପନା ଶ୍ରୀମନ୍ଦିର ପରିକ୍ରମା ପ୍ରକଳ୍ପ ଏ ଯେଉଁ ପରିକ୍ରମା ପ୍ରକଳ୍ପରେ ଏହାକୁ ଯୋଜନା କରିକିରି ଚାରି ହଜାର କୋଟି ଟଙ୍କା ଖର୍ଚ୍ଚ କରିବା ଏବଂ ସାରା ଓଡ଼ିଶାରେ ରଥ ବୁଲେଇବା ଅର୍ପଣ ରଥ ନାଁରେ ଯେଭଳି ଭାବରେ ମହାପ୍ରଭୁ ଜଗନ୍ନାଥଙ୍କୁ କେଉଁଠି ଅଟୋ ଉପରେ ବସାଇବା କେଉଁଠି ସୋଲୋ ତିଆରି ମହାପ୍ରଭୁ ଜଗନ୍ନାଥଙ୍କୁ ଭିକ୍ଷା ମାଗିଲା ଭଳିଆ ଯେଉଁ ପରିସ୍ଥିତି କରାଇବା ଏଥିପାଇଁ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ବିଜୁ ଜନତା ଦଳ ଏବଂ ନବୀନ ପଟ୍ଟନାୟକ ସରକାର ଦାୟୀ ରହିବେ এই কথা কোনো বিধানসভাৰে নিশ্চিত ভাৱে যাৰি হাজাৰ কোটি টকাৰ হিচাপ মগা যাব ক'তা খৰচ কলে সেই ৰাম মন্দিৰ অযোধ্যাৰে যেমিতি হ'ল চৌদশ কোটি টকাৰ তাক দেখি আছো আমি চৰকাৰক আমি নিমন্ত্ৰণ কৰোঁ সেই দেখিবা যিব কিভৰি ভাৱে ভব্য দিব্য ৰাম মন্দিৰ প্ৰতিষ্ঠা হ'ল এখন তাক দেখিবাৰ কোটি টকাৰ মানে শ্ৰীমন্দিৰ পৰক্ৰমা প্ৰকল্প চাৰোটি লাট্ৰিন্ কৰাবৰ্তী পৰ্যায়ৰ যা আছে আজি লোক মানে দেখিলে তাৰ টিভিৰে সেই কণ কৰি ইয়ে কেৱল ওড়িশা লুটিব গৰীব লোকৰ বিকাশ না বিনাশ কৰাৰ যোন চিত্ৰ আজি দেখাও এই কথাটো বিধানসভা অলপ দিন হ'লে ভাৰতীয় জনতা পাৰ্টি তাক গুৰুত্বৰ ই প্ৰসংগ কু উঠাই বিচেচ কৰি আমাৰ মহাবিদ্যালয় কথা কলেজ কথা যদি কয় নূ যুৱশা নবীন অড়া ই কাৰ্যক্ৰম গোটেই প্ৰহন আজি সম্পূৰ্ণ ভাৱে শিক্ষা ব্যৱস্থা কোনো বন্দ কৰি দিয়া গল চাৰি মাছ হ'ল পিলা মানুহ নাচ গীত খেল কৰাৰ নাথি মদ মাংস খুৱাই আপোনাৰ অনেক জাগে মদ বতল কলেজৰ বাহিছে ত' যুৱক মানুহ মদ পি নাচ গীত কৰবা এখন সম্পূৰ্ণ ভাৱেৰে পৰীক্ষাৰে ক' আজি লেখিব না প্ৰস্তুতি না পাঠ পঢ়া লেকচৰ মানুহ সেই প্ৰেছৰ দিয়া গ'ল ছাত্ৰ মানুহক কোৱা গল তোমাৰ প্ৰাকটিকা কাটি দিয়া যাব যদি তুমি মাৰ্ক কাটি দিয়া যদি তুমি এই কাৰ্যক্ৰমেৰে সামিল নহ'ব ইভি ভাৱেৰে যে কলেজ মানকৰে সম্পূৰ্ণ ভাৱে আপোনালোকৰ বিজু জনাৰ দলৰ এই যে সবুজ কলৰৰ ব্যানৰ আজি নবীন বাবু ফট না শংখ চিহ্ন না কলেজে ভৰ্তি কৰি দিলে সম্পূৰ্ণ ভাৱেৰে যি অৱ্যৱস্থা কৰি তাৰ জবাব নিশ্চিতভাৱে বিধানসভাৰে মাগিব পাৰিব ভাৰতীয় জনতা পাৰ্টি তাৰ জবাব মাগিব নবীন পট্টনা চৰকাৰ জবাব দিব বাধ্য এ প্ৰকাৰ পৰিস্থিতি কৰা যদি আমি বজেট কু যা দেখন্তু প্ৰত বৰ্ষ বজেট্ৰ কে খৰচ হ'ব কথা শত প্ৰতিশত হ'ব কথা তই গুড গভৰ্ণান্স বুলি কৈ যাব কথা আপোনাৰ পোন্ধৰ দিন পূৰ্ব আমি যা হিচাপ দেখিছিলোঁ সতৰ প্ৰিশত পইচা খৰচ হৈছি শহে টকাৰ সতৰটকা বজেটৰ অৰ্থ খৰ্চ হৈছিল চলিত দুই হাজাৰ তেইছ চৌবিশ আৰ্থিক বৰ্ষৰে এ পৰ্যন্ত তিৰিছ প্ৰতিশত বি খৰচ হৈ পাৰি নাহি অৰ্থাৎ তালা সতুৰি পৰচেণ্ট খৰচ আগামী দুই মাছ ভিতৰত কেমি হ'ব ইয়ে গোটেই বিৰাট প্ৰশ্ন আজি ঢাই হ'ল ওড়িশাৰ বিকাশ एवं सेवा एडसार सेवाको भएर एटी नवीन बाबू बहुत बड कथा कर जो पाण्डान बाबु एभली भाव बुली बुलीभी भाव दरखास्त ग्रहण गर्ुन आज समस्यासु चौवन हजार आगरू कलेक्सन गरिले को एउटा चौवन हजार कलेक्शन कले को त समस्या बहुत समाधान र सूत्र आदौ नै ए कथाको से आज प्रत्यक्ष भन्ने प्रमाणित गरुन आउ मदर बन्या भाव बोहौँ इ आश्चर्य सारा भारत भारतवर्षले ৰেকৰ্ড পৰিমাণৰ আপোনালোকৰ যদি আমি দেখা পুৰুষ আৰু মই মিছাই দিয়া যাব যদি ত'লেশাৰে তেতিছ প্ৰত লোক মদ ৰাজ্য চৰকাৰ পিওচোন মদ ৰাজ্য চৰকাৰ মদ পিওাৰ তেতিছ পৰচেণ্ট লোক মদুআ কৰিব দ্বাৰা পৰিবাৰ কিভৰি ভাৱেৰে আপোনাৰ অশান্তি তিয়াৰী হ'ব এখন স্বামীস্ত্ৰী ভিতৰত ঝগড়া হ'ব বাপ পু ভিতৰত ঝগডা হ'ব লৰ্ডৰ চিচুচন ক্ৰিট হ'ব আইতিপাই বোধে আজি সবুঠাৰ অধিক আইন শৃংখলা পৰিস্থিতি বিপৰ্যস্ত হৈ পাৰুছে খোদ ভুবনেশ্বৰৰ ৰাজৰাস্ত যেকায়ত হ'ল ৰাজহানি হ'ল কেইজনে সন্ধিয়া হ'লে বাহিৰক যাব ভয় ভীত হ'ল এ প্রকার পরি ভুবনেশ্বর মধ্যে দেখি কমিটি মানে আপনার লুটেরা মানে দিন বেড়ে লুটুচার এবং সম্পূর্ণ ভাবে আপনার রায়গড়ার যে ঘটনা ঘটলা গোটি মর্ডর কেস হল এবং অনেক জায়গার হয়েছি গতকাল আপনার বারিপদার আপনার মেডিকা বিষ দিয়া মারিদি ঔষধ দিয়ে মারিদিকে বলি তা বাপা চিৎকার করি কুচি এমি অনেক যে ঘটনা ঘটুছে এ কথা যদি আমি দেখা এত ইস্যু অ পাঁচ দিন ভিতরে কিভাবে ভাবে আমি তাকে আনবু এখন চৰকাৰ কথা কোনো পৰ্দাফাশ কৰো তাহ নিশ্চিতভাৱে আগামী দিনৰে আমি কহু আৰু শেষৰে ধান কিনা ধান কিৰাৰ পেডি পেকেণ্টৰ যে অৱস্থা বৰ্ষা আছিল ভিতৰত কিনা হি পাৰিলা নাই টোকন দিয়া হি যা নাই যোন মানে দেখা লাইন লগাইলে ধান চৰকাৰক দে পাৰিলে নাই ধান গজা হৈগলা সেই আপোনাৰ মইশ্চৰাইজ হৈগল ধান তাৰ ৰেটৰ অৱস্থা এতিয়ে তলকু খচি গ'ল যে লোক মানে অভাৱ ধান বী কৰিব ବାଧ୍ୟ କରାଗଲା ଏବଂ ଆପଣଙ୍କର କଟନୀ ଛଟିନୀ ସହିତ ଆପଣଙ୍କର ଦଶ କିଲୋ ପର୍ଯ୍ୟନ୍ତ ସେମାନେ ଏବେ ବି ନେଉଛନ୍ତି ସମ୍ପୂର୍ଣ୍ଣ ଅବସ୍ଥା ଭିତରେ ଆଜି ଚାଷୀ ହାହାକାର ଅବସ୍ଥାରେ ଅଛନ୍ତି ଏ କଥାକୁ ଭାରତୀୟ ଜନତା ପାର୍ଟି ଦୋଡ଼ଦାର ସହିତ ବିଧାନସଭାରେ ମୁଖ୍ୟ ପ୍ରସଙ୍ଗ କରିକରି ଉଠାଇବ ତା ସହିତ ମଧ୍ୟ ଆହୁରି ଅନେକ ଦୁର୍ନୀତିର ଛିଟା ଯାହା ବାରି ହେଉଛି ଯାହା ଆପଣମାନେ ଜାଣିଛନ୍ତି ଯେ କୋଡ଼ିଏ ହଜାର ଜୁନିୟର ଶିକ୍ଷକ ଏଇ ଯେଉଁ ନିଯୁକ୍ତିରେ ଅନିୟମିତତା ତାକୁ ନେଇକରି କୋର୍ଟ ରୋକ ଲଗାଇବା ଏବଂ ତାହାର ବିଚରାଧୀନ ଥିବା ଏବଂ ଆଜି ରାଜରାସ୍ତାରେ ଯଦି ଲେୟର ପି ଏମ୍ଜିକୁ ଯିବା ଗାଁ ସାଥୀଠାରୁ ଆରମ୍ଭ କରିକିରି ଗାଁ ସାଥୀର ପାଖାପାଖି ପଚାଶ ହଜାର ଲୋକ ଧାରଣାରେ ବସିବା ପାଇଁ ଥିଲେ ତାଙ୍କୁ ଅନୁମତି ଦେଲେ ନାହିଁ ତଥାପି ସେମାନେ ଧାରଣାରେ ଆଜି ବସିଛନ୍ତି ଆଜି ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ତାଙ୍କ କଥାକୁ ବିଚାରକୁ ନିଆଗଲା ନାହିଁ ତା'ର ସହିତ ଜିଓ ଟ୍ୟାଗ୍ଠୁ ଆରମ୍ଭ କରିକିରି ଆପଣଙ୍କର ଅନେକ ଶିକ୍ଷକମାନେ ତାଙ୍କର ଦରମା ବାବଦରେ ବିଭିନ୍ନ ସମସ୍ୟା ବାବଦରେ এই কথাকি আছিল এই সমস্ত কথা কোন কৰি ভাৰতীয় জনতা পাৰ্টি জোড়দাৰ সৈতে আজি বিধানসভাৰে উঠাইব আমি লোকৰ পাখু আগামী দিনৰে নবীন পট্টনা চৰকাৰৰ বিফলতা দুৰ্নীতি ভ্ৰষ্টাচাৰ কথা কোনো উঠাইবু এখন চৰকাৰক ঘেৰি কৰো যদি আপোনাক আম ভি টি ভাল লাগিল তেন্তে আম চেলু লাইক শেয়াৰবসক্ৰাইব কৰিব